গুড মৰ্ণিং অসমবাসী ৰাইজ, আজি অসমীয়া ভাদ মাহৰ 7 তাৰিখ আৰু ইংৰাজী আগষ্ট মাহৰ 24 তাৰিখ সোমবাৰ। আজি ৰাতিপুৱা সূৰ্য উদয় হৈছে 5:00 বজাত আৰু সূৰ্যাস্ত হ'ব 5:53। আজি তিথি হৈছে শুক্লা ষষ্ঠী তিথি আৰু নক্ষত্ৰ স্বাতি নক্ষত্ৰ আৰু জন্ম ৰাশি তুলা ৰাশি। সদায় ৰাশিফল চাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰক ফল টক্স দিকে। ইয়াতে যিটো বেল আইকন আছে এইটো অল কৰি দিয়ক যাতে আমাৰ সকলোবোৰ ডেইলি ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই থাকে। পোন প্ৰথমৰ ৰাশিটো হৈছে মেঘ ৰাশি। মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ যি দায়িত্ব পালনত বাধাৰ সন্মুখীন হ'ব পাৰে। জমা ধন প্ৰায় শেষ হোৱাৰ সম্ভাৱনা। শাৰীৰিক অসুস্থতাৰ জটিলতা বাঢ়িব পাৰে। দূৰদৰ্শিতা প্ৰকাশ পাব। স্নায়ৱিক দুৰ্বলতা থাকিব। আজি আপোনালোকৰ শুভ ৰং হৈছে বগা। হতাশা নহ'ব। গৱেষকে মনোগ্ৰাহী তথ্য পাব। বিদ্যাত আনন্দ। আপোনালোকৰ শুভ সংখ্যা হৈছে 2। ইয়াৰে পাছৰ ৰাশিটো হৈছে বৃষ ৰাশি। বৃষ ৰাশিৰ জাতক জাতিকাসকলে যি ৰোগমুক্ত হ'বলৈ যত্ন কৰক। নতুন কাম আৰম্ভ কৰাত খৰখেদা নলগাব। ব্যৱসায়ত লোকচানৰ সম্ভাৱনা প্ৰবল। কাম কৰাৰ বাবে নতুন উৎসাহ আহিব। আকস্মিক উপাৰ্জন বৃদ্ধি। আপোনালোকৰ শুভ ৰং হৈছে ৰূপালী। আনে সুনাম নষ্ট কৰিব পাৰে। শত্ৰু সংখ্যা বৃদ্ধি পাব। ভ্ৰমণৰ যোগ দেখা গৈছে। আপোনালোকৰ শুভ সংখ্যা হৈছে 4। ইয়াৰে পাছৰ ৰাশিটো হৈছে মিথুন ৰাশি। মিথুন ৰাশিৰ জাতক জাতিকাসকল আজি মানসিক অশান্তি বাঢ়িব পাৰে। আপোন মানুহৰ পৰাই কষ্ট পোৱাৰ সম্ভাৱনা। কোনো শুভ সংবাদ লাভ কৰাৰ যোগ আছে। ঘৰুৱা দায়িত্ব বৃদ্ধি পাব। শাৰীৰিক অসুস্থতা চলি থাকিব। আপোনালোকৰ শুভ ৰং হৈছে মুগা। ভ্ৰমণত সতৰ্ক থাকক। আনে অশান্তি দিব পাৰে। অৰ্থ নাশ। আপোনালোকৰ শুভ সংখ্যা হৈছে 2। ইয়াৰে পাছৰ ৰাশিটো হৈছে কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ আজি আৰ্থিক দিশত কিছু পৰিৱৰ্তন আশা কৰিব পাৰে। ভ্ৰমণৰ সুযোগ হেৰাব পাৰে। ভাতৃ ভগ্নীৰ সৈতে সংঘাতৰ সম্ভাৱনা। পাৰিবাৰিক অশান্তি দূৰ হ'ব। মাটি বাৰী বা সম্পত্তি লাভৰ দিন। আপোনালোকৰ শুভ ৰং হৈছে সোণালী। শিৱ মন্দিৰ দৰ্শন কৰক। আইনগত অধিকাৰ পাব আজিৰ দিনটো। আপোনালোকৰ শুভ সংখ্যা হৈছে 6। ইয়াৰে পাছৰ ৰাশিটো হৈছে সিংহ ৰাশি। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ আজি তীব্ৰ অনিশ্চয়তাৰ মাজত থাকিবলগীয়া হ'ব। ব্যৱসায়ত সামান্য উন্নতিৰ লক্ষণ দেখিব। মাটি সম্পত্তি নিজৰ দখললৈ আহিব। কৰ্মসংস্থাপন লাভ কৰিব। দুৰ্ঘটনাৰ আশংকা প্ৰবল। আপোনালোকৰ শুভ ৰং হৈছে বগা। শিৱৰ অস্তোত্তৰ শতনাম জপ কৰক। গুৰুবাকী খাদ্য নাখাব। বন্ধুৰ সহায় পাব। আপোনালোকৰ শুভ সংখ্যা হৈছে 4। ইয়াৰে পাছৰ ৰাশিটো হৈছে কন্যা ৰাশি। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ আজি শত্ৰুৱে ক্ষতি কৰিব পাৰে। শাৰীৰিক কষ্টৰ যোগ প্ৰবল হৈ থাকিব। আশা ভংগ হোৱাৰ প্ৰবল সম্ভাৱনা। ঘৰুৱা সমস্যা তথা অশান্তি বাঢ়িব। দেৱাদিদেৱক স্মৰণ কৰক। আপোনালোকৰ শুভ ৰং হৈছে বগা। অপ্ৰয়োজনীয় খৰচ বাঢ়িব। পদোন্নতিৰ যোগ দেখা গৈছে। খং কমক আজিৰ দিনটোত। ভ্ৰমণৰ যোগ দেখা গৈছে। আপোনালোকৰ শুভ সংখ্যা হৈছে 6। ইয়াৰে পাছৰ ৰাশিটো হৈছে তুলা ৰাশি। তুলা ৰাশিৰ জাতক জাতিকাসকলৰ আজি সামাজিক কামৰ দায়িত্ব ল'বলগীয়া হ'ব পাৰে। সাধাৰণ আঘাতজনিত সমস্যাৰ সন্মুখীন হ'ব। আপোন মানুহৰ পৰাই বিপদৰ আশংকা। কৰ্মস্পৃহা উন্নত। কঠোৰ শ্ৰম কৰিলেও আপোনাক কোনেও কৃতজ্ঞতা নজনায়। আপোনালোকৰ শুভ ৰং হৈছে মাখন। পদোন্নতিৰ যোগ দেখা গৈছে। গুৰুপাকী খাদ্য নাখাব। ভ্ৰমণত কষ্ট। আপোনালোকৰ শুভ সংখ্যা হৈছে 2। ইয়াৰে পাছৰ ৰাশিটো হৈছে বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজি কামৰ ব্যস্ততা বাঢ়িব পাৰে। প্ৰশংসা তথা সন্মান প্ৰাপ্তিৰ যোগ আছে। কফ আৰু পিত্তজনিত ৰোগ হ'ব পাৰে। ঘৰুৱা কামৰ বজা বাঢ়িব। আৱেগিক হৈ একো মন্তব্য নকৰিব। আপোনালোকৰ শুভ ৰং হৈছে সোণালী। শিৱ মন্দিৰ দৰ্শন কৰক। শত্ৰু বৃদ্ধিৰ যোগ। বিদ্যাত শুভ। আপোনালোকৰ শুভ সংখ্যা হৈছে 6। ইয়াৰে পাছৰ ৰাশিটো হৈছে ধনু ৰাশি। ধনু ৰাশিৰ জাতক জাতিকাসকলৰ আজি ধনৰ অভাৱ নাই যদিও শান্তি একেবাৰে নাথাকিব।
ঘরুয়া কণ্ডল নিয়ন্ত্রণের বাইরে যাব। হতাশাৰ পৰা মুক্ত হবলৈ যত্ন কৰক। উপার্জন বৃদ্ধি পাব। গুরুত্বপূর্ণ সরকারি দায়িত্ব পালনত কৃতকার্য হব। আপনার শুভ রং হয়েছে মুগা। হতাশা নহব। ইন্ধনের ব্যবসায়ত উন্নতি, সম্পদ লাভ করব। আপনার শুভ সংখ্যা হয়েছে 8। ইয়ারে পাঁচর রাশিটো হয়েছে মকর রাশি। মকর রাশির জাতক জাতিকা সকল আজি শত্রুর চরম বিপর্যয় হব। হাতত থাকা সীমিত ধন সম্পূর্ণকৈ খরচ হব পাৰে। দুর্ঘটনার আশঙ্কা প্রবল। কর্মসংস্থাপনের সম্ভাবনা উজ্জ্বল। বদ হজমজনিত সমস্যাত ভুগিব পাৰে। আপনার শুভ রং হয়েছে মাখন। কঠোর শ্রমের মর্যাদা পাব। মাটি বাড়ি লাভ করব। ভ্রমণের যোগ দেখা গৈছে। আপনার শুভ সংখ্যা হয়েছে 5। ইয়াৰে পাঁচর রাশিটো হয়েছে কুম্ভ রাশি। কুম্ভ রাশির জাতক জাতিকা সকল আজি কাম কাজের প্রতি মন নোহা হব। ভ্রমণত জটিল পরিস্থিতির সম্মুখীন হব পাৰে। চাকরিয়ালর পদোন্নতির সম্ভাবনা, কর্মোন্নতি দেখা গৈছে। অপ্রয়োজনীয় খরচ বাড়ি আজির দিন। তো আপনার শুভ রং হয়েছে সোণালী। শত্রুয়ে আপনার বদনাম করব, এই সাবধান। যান বাহনতো সাবধান। আপনার শুভ সংখ্যা হয়েছে 2। এইবার মীন রাশি। মীন রাশির জাতক জাতিকা সকল আজি শারীরিক দুর্বলতা বাড়িব পারে। ব্যবসায় বাণিজ্যক লৈ অনিশ্চয়তার সম্মুখীন হব। শুভ কার্য স্থগিত রাখবলগিয়া হব পারে। বিভিন্ন সমস্যার সম্মুখীন হব। ধন জমা করা চিন্তা আদি থাকিব। আপনার শুভ রং হয়েছে রূপালী। দুর্ঘটনার পর রক্ষা পড়ব। ভাতৃর উন্নতি, কোনো সংবাদ প্রাপ্তি করব। আপনার শুভ সংখ্যা হয়েছে 8। আশা করছো আপনার দিনটা আজি ভালদরে যাব। ভিডিওটা সম্পূর্ণ করে চার বাবে ধন্যবাদ।